Hello guys, welcome to Next Gen Creatives Assam. বন্ধুসকল আজিৰ ভিডিঅ'টো আপোনাৰ কাৰণে বহুত বেছি হেল্পফুল হ'ব গৈ আছে কাৰণ আজি মই দেখুৱাম আপোনাক আপুনি নিজৰ বিজনেছৰ কাৰণে কেনেকৈ এটা প্ৰফেচনেল ফেচবুক পেজ বনাব পাৰে। এটা ফেচবুক পেজটো আজিকালি বহুত ইম্পৰ্টেণ্ট হয় কাৰণ যিমান আপুনি অনলাইন প্ৰেজেঞ্চ থাকে আপোনাৰ বিজনেছ বা নিজৰ যদি পাৰ্চনেলি কিবা যদি আপুনি কণ্টেণ্ট বনায় বা যদি ৰিলছ বনায় তেতিয়াহ'লে মানে ডিজিটেলি বহুত গ্ৰ' হোৱা চান্স থাকে। আৰু যদি বিজনেছটো আপুনি ডিজিটেলি আনে তেতিয়া আৰু আপোনাৰ কাষ্টমাৰ্ছো গেইন হোৱা বহুত চান্স থাকে। চ' আজি দেখুৱাম আপুনি ফেচবুক পেজটো বহুত ইজিলি কেনেকৈ বনাব পাৰিব উইথ দ্য হেল্প অফ AI। চ' AI ইউজ কৰি বনাম আমি বহুত ধুনীয়াকৈ আপুনি গম পাই যাব। চ' এটা মই আপোনাক এক্সাম্পল দেখাই দিছোঁ। চবচে ফাৰ্ষ্টত আপুনি ফেচবুক অভিয়াছলি আপোনাৰ মেইন একাউণ্ট থাকিব লাগিব। এতিয়া মই এটা পেজ বনাইছিলোঁ, আপুনি লেফ্ট ছাইডত চাব পাৰে পেজেছ বুলি অপশ্যন আছে। চ' মই তেনেকুৱা বহুতখিনি পেজ বনাই থৈছোঁ। চ' ৰিচেণ্টলি মই জাষ্ট এটা পেজ বনাইছিলোঁ যাৰ নাম হয় ইনকগনিটো। চ' এইটো এটা পোষ্টাৰ বিজনেছৰ পেজ হয়, আপুনি চাব পাৰে ৰিচেণ্টলি বনোৱা হয়। ইংক অগ্নিটো মানে ইংক মানে আপুনি জানে চিয়াহী। চ' সেইটো ইনকগনিটৰ পৰা এটা ইনস্পিৰেশ্যন টাইপৰ আৰু আপোনাৰ ৱাল পোষ্টাৰ্ছৰ হয় বিজনেছটো। চ' দেখিছেনে এনেকুৱাকৈ কিমান ধুনীয়াকৈ যদি আপুনি অপটিমাইজ কৰি থয় আপোনাৰ বিজনেছৰ কাৰণে কিমান বঢ়িয়া হ'ব। প্লাছ মানুহে গমো পাব যে আপোনাৰ কি প্ৰডাক্ট আছে আপোনাৰ তাত আৰু যদি এভেইলেবল থাকে আৰু মানুহক লাগে সিহঁতে ল'ব পাৰিব। চ' এনেকুৱাই আমি এটা ধুনীয়াকৈ এটা অপটিমাইজ কৰিম, নতুন এটা পেজ বনাই আপোনাক দেখুৱাম যাতে আপুনি ভালকৈ গম পাই যায়। চ' এতিয়া চবচে ফাৰ্ষ্টত আমাক অভিয়াছলি আমাৰ মেইন একাউণ্টত আমি থাকিব লাগিব। এতিয়া আপুনি যদি মোবাইলত খুলিব বিচাৰে পেজটো তাতো আপুনি খুলিব পাৰে। চ' মোবাইলত কি হয় আপোনাৰ য'ত ফটো থাকে তাত ক্লিক কৰি ল'ব। তাৰপিছত ক্লিক কৰাৰ পিছত আপোনাৰ লেফ্ট ছাইডত তিনিটা ডট দেখিব, তাতে প্ৰেছ যদি কৰে একজেক্ট এনেকুৱাই আপুনি পেজেছ বুলি এটা অপশ্যন পাব। চ' সেই পেজেছত আপুনি চিম্পলি ক্লিক কৰি দিব। এতিয়া আপুনি এটা অপশ্যন পাব ক্ৰিয়েট নিউ বা ক্ৰিয়েট পেজ বুলি পাব, এনেকৈ প্লাছ অপশ্যন থাকিব। চ' চিম্পলি আপুনি ক্ৰিয়েট পেজ বুলি ক্লিক কৰি দিব। এতিয়া চাব পাৰে গাইজ কিছুমান আপোনাৰ বস্তু আছে যেনেকৈ পেজ নেম। এতিয়া পেজ নেমত আপুনি আপোনাৰ বিজনেছৰ নাম দিব পাৰে। এতিয়া যদি আপোনাৰ ফেশ্বন ষ্ট'ৰ আছে বা আপোনাৰ অকল জোতাৰ দোকান আছে বা অকল যদি আপুনি টিউশ্যন চেণ্টাৰ আছে বা নিজৰ পাৰ্চনেল যদি আপোনাৰ ইউটিউব চেনেল আছে তাৰ পেজ আপুনি বনাব পাৰে। চ' আজি মই আপোনাক এক্সাম্পল ল'ম, আমি এক্সাম্পল লওঁ আজি জোতাৰ, ঠিক আছে। চ' মই জোতাৰ এটা প্ৰফেচনেল ফেচবুক পেজ বনাই পেলাই আপোনাক দেখুৱাম। চ' এতিয়া নাম কি হ'ব লাগে, নামটো আপোনাৰ বিজনেছৰ এতিয়া জোতাৰ দোকানৰ কি নাম আছে মই নাজানো। চ' কিবা এটা নাম দি দিওঁ আৰু ট্ৰেণ্ডি শ্বুজ বুলি দি দিছোঁ। অ'কে, চ' আমাৰ পেজৰ নাম হ'ল ট্ৰেণ্ডি শ্বুজ। এই জেগাটোত আপুনি বিজনেছৰ নাম দি দিব। এতিয়া কেটেগৰী হয়, কেটেগৰী কি হ'ব শ্বুজৰ, চ' ফেশ্বন বুলি বা ৱেৰ বুলি পেলাই দিব পাৰে। অ'কে, চ' ফেশ্বন এক্সেচাৰিজ, ফেশ্বন ডিজাইন এইবিলাক, চ' ফেশ্বন এক্সেচাৰিজ বুলি দি দিছোঁ। অ'কে, এতিয়া বায়'। এতিয়া বায়'ত মানে আপোনাৰ বিজনেছটো কি হয় সেইটো আপুনি দিব পাৰে। চ' এতিয়া যদি আমি নিজে গম নাপাওঁ যে বায়'ত কি এড কৰিব লাগে এটা জোতাৰ দোকানৰ কাৰণে, তেনে মই আপোনাক দেখাই আছোঁ আপুনি কেনেকৈ ইউজ বা বায়'ত কি লিখিব পাৰে। চ' আমি চিম্পলি যাম চেট জিপিটিত। চ' চেট জিপিটিত আপুনি ইনফৰমেশ্যনটো দিব পাৰে। ফৰ এক্সাম্পল মই তেওঁক কৈ দিছোঁ আৰু যে ইউ আৰ এ প্ৰফেচনেল ফেচবুক পেজ ডিজাইনাৰ। চ' ৰোলটো দি দিলোঁ মই চেট জিপিটিক যে তুমি এটা ফেচবুক পেজ ডিজাইনাৰ হয় প্ৰফেচনেল। অ'কে, চ' I want to create a Facebook page of my shoe brand name. এতিয়া আমাৰ দোকানৰ নামটো কি আছিলে, ট্ৰেণ্ডি শ্বুজ। অ'কে, স্পেলিং কেইটামান ভুল আছে বাৰু। চ' অ'কে, ট্ৰেণ্ডি শ্বুজ আমাৰ বিজনেছৰ নাম হয়। এতিয়া আমি চিম্পলি ক'লেই হ'ল যে give me a
professional Facebook page bio for my business ঠিক আছে সো মই চ্যাট জিপিটি দি দিলো যে এটা ভাল এটা প্ৰফেচনেল পেজ বায়ো মোক দি দিয়া বুলি সো এতিয়া চ্যাট জিপিটি আপোনাক ধুনীয়াকৈ বায়োটো দি দিব দেখিছেনে একদম অপশ্যনৰ লগত দিছে অপশ্যন 1 এনেকৈ আপুনি দিব পাৰে অপশ্যন 2 যোনটো আপোনাক ভাল লাগে সেইটো দি দিব তো ফাৰ্ষ্টটোৱে মই লৈ লৈছোঁ কাৰণ ইয়াত অলমষ্ট সব আছে প্ৰিমিয়াম শ্বুজ আছে ট্ৰেণ্ডি ডিজাইন পেন ইণ্ডিয়া ডেলিভাৰী যদি আপুনি ডেলিভাৰী দিয়ে সেইটো দিব পাৰে DM ফৰ অৰ্ডাৰ্ছ ওকে সো আমি সিম্পলি গৈ পেলাই এটা বায়োত পেষ্ট কৰি দিম দেখিছেনে আমাৰ বায়োত ডিটেইলছটো পেষ্ট হৈ গৈছে এতিয়া সিম্পলি আমি ক্ৰিয়েট পেজ বুলি এণ্টাৰ কৰি দিলে হ'ল সো আমি ক্ৰিয়েট পেজ কৰি দিম এতিয়া পেজটো ক্ৰিয়েট হৈ আছে তাৰপিছত এতিয়া আমি নেক্সট আৰু কৰিব আছে সো দেখুৱাম ষ্টেপ বাই ষ্টেপ গোটেইখিনি গম পাব ওকে এতিয়া ৱেবছাইট বুলি কৈছে ওকে সো ৱেবছাইট এতিয়া যদি আপোনাৰ অলৰেডি আছে তো দিব পাৰে বা ইউটিউব পেজ যদি আছে সেইটোৰ লিংকটো দিব পাৰে বা ইনষ্টাগ্ৰামৰ সো ৱেবছাইট আমাৰ নাই সো থাকিব দিছোঁ আৰু সো এতিয়া ফোন নম্বৰ খুজিছে সো মই ফোন নম্বৰটো মোৰটোৱে দি দিছোঁ বাৰু ওকে এটা ইমেইলো খুজিছে সো ইমেইলো মই মোৰটোৱে দি দিছোঁ সো ইণ্ডিয়া সিলেক্ট কৰিব লাগিব যেহেতু আমাৰ ইণ্ডিয়াৰ কাৰণে মই বনাই আছোঁ সো আমি সাৰ্চ কৰি ল'ম IND ইণ্ডিয়া ওকে সো এটা এড্ৰেছ আপুনি যদি দিব বিচাৰে দিব পাৰে আৰু আৱাৰ্ছ এভেইলেবল সো কিমান সময় আপোনাৰ দোকান খোলা থাকে বা বিজনেছ যদি আপোনাৰ অলৱেজ অপেন বুলি মই দি দিছোঁ যাতে ফেচবুক পেজ হয় ন তেতিয়াহ'লে মানুহে যেতিয়া আপোনাক ৰিচ কৰিব পাৰে যদি অলৱেজ অপেন দি দিয়ে পেজৰ থ্ৰু দি এতিয়া আমি নেক্সট কৰি দিম এতিয়া এড এ প্ৰফাইল পিকচাৰ সো আমাৰ দোকানৰ যদি আপোনাৰ অলৰেডি লগো আছে বিজনেছৰ সেইটো আপুনি প্ৰফাইল পিকচাৰত এড কৰিব পাৰে যদি লগো নাই তেনেহ'লে নতুন আপুনি চ্যাট জিপিটিতে বনাব পাৰে সো প্লিজ ক্ৰিয়েট me a clean looking logo for my business ঠিক আছে এনেকৈ সিম্পলি আপুনি দি দিলে হ'ল বেছি একো দিব নালাগে আপুনি যদি কিবা স্পেচিফিক ভাবি থৈছে যে বেকগ্ৰাউণ্ডটো হোৱাইট হ'ব লাগিব বা ব্লু হ'ব লাগিব বা কেনেকুৱা লাগে সেইটো আপুনি এড কৰিব পাৰে সো মই যিহেতু আপোনাক মই দেখুৱাই আছোঁ প্ৰচেছটো সেইকাৰণে যাতে ভিডিঅ'টো বেছি দীঘল নহয় সো মই বেছি বস্তু লিখি দিয়া নাই সিম্পলি লিখি দিছোঁ আমাক সিম্পলি ক্ৰিয়েট কৰি দিব সো এতিয়া গাইজ আপোনাৰ ক্ৰিয়েট হৈ আছে সো তেনেকৈ আপুনি গোটেইখিনি বস্তু অপটিমাইজ কৰিব পাৰে প্ৰফাইল ফটো লাগিব আৰু এটা কভাৰ ফটো লাগিব সো কভাৰ ফটো আপুনি এড কৰিব পাৰে এতিয়া প্ৰফাইল ফটোৰ যোনটো সাইজ হয় এইটো বেলেগ থাকে প্লাস কভাৰ ফটোৰ বেলেগ থাকে কভাৰ ফটোৰ আপুনি চাইছে এই পিছফালে বেকগ্ৰাউণ্ড কাউণ্ট লাগিব সো যেতিয়ালৈকে আমাৰ ফটোটো বনি আছে আমি কভাৰ ফটোৰ সাইজটো কি হ'ব চাই লওঁ ন এতিয়া ফেসবুক কভাৰ ফটো সাইজ বুলি চাওঁ কিমান হয় সো আপুনি চাব পাৰে 851 পিক্সেলছ ওয়াইড বাই 315 পিক্সেলছ টল সো এইটো হয় আপোনাৰ the ideal Facebook cover photo so এইটো সাইজটো দিয়া আছে for desktop and a recommended sweet spot in আপোনাৰ ফেসবুকে কি কৰে অলপমান ইমেজটো ক্ৰপ হৈ যায় ন সেইকাৰণে এইটো সাইজটো দিছে 820 পিক্সেলছ বাই 630 পিক্সেলছ সো আপুনি কোনোবা এটা ইয়াৰ দুটাৰ পৰা এটা মই এইটোৱে আপোনাৰ কপি কৰি লম যাতে পিছত আমি চ্যাট জিপিটিত ক'ব পাৰোঁ যে এইটো সাইজৰ বনাই দিয়া বুলি পেলাই ওকে সো এটা আমি চাওঁ ওকে সো আমাৰ দেখিছেনে কিমান ধুনীয়াকৈ ট্ৰেন্ডি শ্বুজ বুলি পেলাই এটা লোগো বনাই দিছে সো আমি সিম্পলি ডাউনলোড কৰি লম সো ওকে সো ইয়াৰ আছে ডাউনলোড অপশ্যন সো আমি ডাউনলোড কৰি লৈছোঁ আৰু সিম্পলি গৈ আমি প্ৰফাইল পিকচাৰত এড কৰি দিম আমাৰ লোগোটো ওকে গাইজ আপুনি চাব পাৰে কিমান ধুনীয়াকৈ লোগোটো আমাৰ এড হৈ গ'ল এতিয়া সেম কভাৰ ফটো সো আমি ফেসবুকক আকৌ সৰি চ্যাট জিপিটিত আকৌ কৈ দিম যে আমাক এটা কভাৰ ফটো বনাই দিয়া বুলি নাও প্লিজ
create me a Facebook cover photo. Okay guys, so এটা cover photo বনাব দিছো এতিয়া আমি কপি কৰিছিলো সাইজটো so the size will be এটা আমি পেস্ট কৰি দিম 851 pixels wide by 315 pixels tall so এইটো সাইজৰে আমাক লাগে so এতিয়া আৰু এটা এনে ডাইৰেকশন দি দিছো please create me a professional looking cover photo so এইটো এটা এক্সট্ৰা ডাইৰেকশন দি দিছো আৰু ওকে এতিয়া আকৌ আপোনাৰ কভাৰ ফটোটো জেনাৰেট হৈ আছে so তেতিয়ালৈকে আমি চাওঁ এড একশ্যন বাটন বুলি আছে so এইটো আহে আপোনাৰ যদি আপুনি ফেচবুক এড কৰিব পাৰে বা আপোনাৰ মেসেঞ্জাৰ এড কৰিব পাৰে যাতে মানুহে যদি আপোনাৰ ফটোটো দেখে ভাবি লওক পিছত যেতিয়া আপুনি আপলোড কৰিব পোষ্টটো এটা ফটোটো দেখি পেলাই যাতে ডাইৰেক্ট মেসেজ কৰিব পাৰে আপোনাৰ হোৱাটছএপত বা যোনটো আপুনি দিয়ে আৰু সো হেতু পিছত আমি চাম তো তেনেকাকে আপুনি দিব পাৰে এতিয়া বৰ্তমান আমাৰ কভাৰ ফটোটো ক্ৰিয়েট হৈ আছে সো দেখিছেনে এআই আহাৰ কাৰণে কিমান বস্তুখিনি ইজি হৈ গৈছে প্লাস প্ৰফেশনেলো বনাব পাৰি এতিয়া যদি আমি ডাইৰেক্ট বনাব গলো হয় উইদাউট দা হেল্প অফ চ্যাট জিপিটি তেতিয়া আমাৰ কি হলে হয় আমাৰ এক্সট্ৰাকে ডিজাইন কৰিব লাগিলে হয় তাত বহুতখিনি সময় লাগিলে হয় এতিয়া আপুনি চাব পাৰে কিমান ধুনীয়াকৈ আমাক বনাই দিছে এটা কভাৰ ফটো ইমান প্ৰফেশনেল লাগিছে কোৱালিটি দি দিছে গোটেইখিনি দি দিছে সো মই এতিয়া ডাউনলোড কৰি লৈছো এতিয়া আমি সিম্পলি কভাৰ ফটোত এড কৰি দিম আমাৰ ফটোটো ওকে গাইজ ডান সো আপুনি দেখিছে কিমান ধুনীয়া লাগিছে কভাৰ ফটো প্লাস আপোনাৰ লোগো আহি গৈছে সো এতিয়া সিম্পলি আমি নেক্সট কৰি দিম অলৰাইট সো কানেক্ট WhatsApp to your page বুলি আহিছে সো এইটো হয় একশ্যন বাটন যদি আপুনি নিজৰ WhatsApp টো এড কৰিব বিচাৰে যাতে আপোনাৰ অৰ্ডাৰছখিনি অনলাইনত আপুনি ল'ব পাৰে ফেচবুকৰ পেজৰ থ্ৰুদি যদি কোনোবা আহে তেনে আপুনি অনলাইনত ল'ব পাৰে কিন্তু যদি আপুনি এড কৰিব বিচাৰে নাই তেনে স্কিপ কৰিব পাৰে ঠিক আছে সো ইয়াত আপুনি WhatsApp নম্বৰ দিব পাৰে যদি এড কৰিব বিচাৰে যদি নিবিচাৰে তেনে আপুনি স্কিপ কৰি দিব সো মই স্কিপ কৰি দিছো তেনেকৈ আপুনি এডো কৰিব পাৰে এতিয়া ইনভাইট ফ্ৰেন্ডছ বুলি আছে তাৰ মানে আপুনি যদি কাৰবাক ফৰ এক্সাম্পল আপোনাৰ বিজনেছ যদি গুৱাহাটীত আছে আপুনি যাক যাক চিনি পায় আপোনাৰ ফ্ৰেন্ডছ বা গুৱাহাটীৰ কিছুমান মানুহক যদি বা অলৰেডি যাৰ বিজনেছ আছে সেইটো ফিল্ডত যদি আপুনি ফলো কৰিব বিচাৰে বা ইনভাইট কৰিব বিচাৰে আপুনি সিম্পলি ইনভাইট ফ্ৰেন্ডছ বুলি মানে ক্লিক কৰি দিব তাৰপিছত আমি নেক্সটত যাম এতিয়া কিছুমান আছে আৰু পেজ নটিফিকেশনছ অন ইয়োৰ প্ৰফাইল যদি আপোনাৰ প্ৰফাইলত মানে পেজত কিবা এটা হয় কোনোবাই যদি লাইক কৰে কোনোবাই যদি মেসেজ কৰে আপুনি নিজৰ মানে পাৰ্সোনাল একাউণ্টত আপুনি নটিফিকেশনটো পাই যাব আৰু মাৰ্কেটিং এণ্ড প্ৰমোশনাল ইমেইলছ এবাউট ইয়োৰ পেজ যদি ইন ফিউচাৰ আপোনাৰ কোনোবাই যদি কলেব কৰিব বিচাৰে বা কিবা প্ৰমোশন কৰিব বিচাৰে তেতিয়াহ'লে সেই মানে মেইলখিনি আপোনাৰ নিজৰ পেজতে আহি যাব সো সেইটো যদি আপুনি অন কৰি দিয়ে তেতিয়াহ'লে আপোনাৰ সেইখিনি পাই যাব আৰু কেতিয়াবা কি হয় আমাৰ মেইন একাউণ্টটো খোলা থওঁ সেইকাৰণে নিজৰ বিজনেছ পেজত কি হৈ আছে গম নাপাওঁ সো আপুনি এনেকৈ অন থ'লে আপোনাৰ মানে গোটেইখিনি গম পাই যাব এতিয়া মই ডান কৰি দিছো সো এতিয়া চাব পাৰে আমাৰ পেজটো ক্ৰিয়েট হৈ গ'ল গাইজ ট্ৰেন্ডি শ্বুজ বৰ্তমান বনাইছো বুলি একো ফলোৱাৰ্ছ নাই সো আপুনি মানুহক শ্বেয়াৰ কৰি পেলাই ফলোৱাৰ্ছ প্লাস ভাল ভাল আপুনি কন্টেন্ট আপলোড কৰি আপুনি পেজটো আৰু ভাল বনাব পাৰে এতিয়া প্ৰফেশনেল ডেশবোৰ্ড বুলি আছে য'ত আপুনি গোটেইখিনি অপচন চাব পাৰে যে কিমান মানুহে মোৰ পোষ্টটো চাইছে কিমান ইন্টাৰেক্ট কৰিছে লাইক শ্বেয়াৰ কিমান কৰিছে আৰু কিমান ফলোৱাৰ্ছ বাঢ়িছে সো ইয়াতে আপুনি গোটেইখিনি গম পাই যাব ওকে সো আমাৰ পেজটো বনি গৈছে এতিয়া হোৱাটছ অন ইয়োৰ মাইণ্ড বুলি আছে যদি আপোনাৰ ফাৰ্ষ্ট পোষ্ট আপুনি কিবা ক্ৰিয়েট কৰিব বিচাৰে সিম্পলি আপলোড কৰি দিব তেনেকৈ কিবা আপোনাৰ দোকানত নতুন জোতা আহিছে তো জোতাৰ ফটোটো ক্লিক কৰি আপুনি শ্বেয়াৰ কৰি দিব পাৰে আৰু
আপোনাৰ বিজনেছৰ হিচাপত হ'ব এইটো যে টিউশ্যন চেণ্টাৰ হয় আপুনি কি ছাবজেক্ট পঢ়ায় সেইটো দিব পাৰে বা যদি জিম হয় চ' আপোনাৰ কিমান আপোনাৰ পেকেজটো দিব পাৰে বা কি আপোনাৰ তাত এভেইলেবল আছে মানে প্ৰটিনছ মানে তেনেকৈ এক্সাৰচাইজেছবোৰ দিব পাৰে আৰু চ' এইটো বিজনেছ টু বিজনেছ ৰিলেটেড হ'ব চ' আই হোপ আপুনি গম পালে যে ফেচবুক পেজটো কেনেকুৱা বনাব লাগে চ' ইন ফিউচাৰ মই আপোনাক আৰু দেখাম নেক্সট ভিডিঅ' যদি মই বনাওঁ তেতিয়া মই আপোনাক দেখাম যে কেনেকৈ আপুনি এডছ লগাব পাৰে নিজৰ পষ্টটোত আৰু মানে কিবা এটা এমাউণ্ট পে' কৰি আপুনি বেছিকৈ ভিউজ পাব পাৰে চ' ইনিচিয়েল ষ্টেজত আপুনি নিজৰ কণ্টেণ্ট আপলোড কৰি থাকক কনচিষ্টেণ্টলি আপোনাৰ ভিউৱাৰ্ছ বাঢ়িব যদি আপুনি এডছ লগাব বিচাৰে এডভাৰটাইজ কৰিব বিচাৰে আৰু তাৰ পৰা কাষ্টমাৰ জেনেৰেট কৰিব বিচাৰে সেইটো মই আপোনাক ইন ফিউচাৰ দেখুৱাই দিম চ' আই হোপ আপোনালোকে গম পালে যে ফেচবুক পেজ কেনেকৈ বনাব লাগে চ' আপুনি দেখিব পাৰে বহুত ধুনীয়াকৈ হৈ গৈছে চ' এনেকুৱা ভিডিঅ'ছ আৰু ইন ফিউচাৰ পাবৰ কাৰণে নেক্সট জেন ক্ৰিয়েটিভ আছাম চেনেলটো ফ'ল' কৰি ল'ব আৰু বেল আইকনটো দবাই দিব যাতে ইন ফিউচাৰ একো আপডেটছ আপুনি মিছ নকৰে আৰু উইথ দ্য ছেইম নেম নেক্সট জেন ক্ৰিয়েটিভ আছাম ফেচবুক আৰু ইনষ্টাগ্ৰামতো পেজ আছে তাতে গৈ পেলাই ফ'ল' কৰি দিব কাৰণ তাতো মই বহুতখিনি আপডেট দি থাকোঁ বাকী আপুনি শুনি পাই আছে চাগে বাহিৰত আপোনাৰ চৰাইৰ আৱাজ আহি আছে চ' এইটো এটা বহুত ভাল লাগে আৰু কাৰণ আজিকালি মানে ইমান হেৰি হৈ গৈছে ন মানে লাইনৰ তাঁৰ হৈ গৈছে বা পলিউশ্যন হৈ গৈছে চ' গমেই নাপায় যে চৰাই আছে নে নাই চ' এইটো এটা ভাল এটা ইণ্ডিকেশ্যন হয় চ' এট দি এণ্ড আই হোপ আপোনালোকে গম পালে থেংক ইউ ভেৰি মাছ হেভ এ গ্ৰেট উইক মান্থ এণ্ড ইয়েৰ এহেড থেংক ইউ